নামেৰি ৰাষ্ট্ৰীয় উদ্যানত সুৰাং শিকাৰী গ্ৰেপ্তাৰ বন বিভাগৰ অভিযানত গ্ৰেপ্তাৰ হোৱা খাকলাৰী নামৰ সুৰাং শিকাৰীটোৰ পৰা জব্দ দুটা হস্তনিৰ্মিত বন্দুকৰ লগতে বন বিভাগে জব্দ কৰে বহু আপত্তিজনক নথিপত্ৰ বন বিষয়া দেৱাশীষ বুঢ়াগোহাঁই অমৃত দলে দীপ কলিতাৰ নেতৃত্বত চলিছিল অভিযান অসম অৰুণাচল সীমান্তৰ জালিৰ পৰা গ্ৰেপ্তাৰ হয় সুৰাং শিকাৰীটো যোৱা নিশা 11 ছেপ্টেম্বৰৰ নিশা প্ৰায় 6:30 বজাত নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ তহলদাৰী এটা টীমে জিয়াভৰলী নদীত কেইজনমান মিস্ক্ৰিণ যেতিয়া তেওঁলোক তহলদাৰী কৰি আছিল কেইজনমান দুষ্কৃতিকাৰীৰ এক্টিভিটি দেখা পায় এৰিয়াটো হ'ল আচলতে 14 মাইল যিটো আমাৰ বন শিবিৰ আছে বন শিবিৰৰ এলেকাৰ ডিজি নালাৰ অন্তৰ্গত এৰিয়াটো গতিকে সেই এৰিয়াটোলৈ যেতিয়া আমাৰ তহলদাৰী টীম আগবাঢ়ে এই মিস্ক্ৰিণকেইজনৰ এক্টিভিটি লক্ষ্য কৰি তেতিয়া তাৰে কেইজনমান দুৰ্বৃত্ত নদীত জাঁপ দি পলাই সাৰিবলৈ সক্ষম হয় কিন্তু তাৰ মাজতে আমাৰ টীমে এজন দুৰ্বৃত্ত কৰায়ত্ব কৰিবলৈ সক্ষম হয় আৰু সেই দুৰ্বৃত্তজনক জালি এলেকাৰ দয়া খাকলাৰী বুলি চিনাক্ত কৰা হৈছে লগতে এই অভিযুক্তকেইজনৰ পৰা এখন উডেন কাণ্ট্ৰি বোট লগতে দুটা হস্তনিৰ্মিত বন্দুক আৰু বহুতো গুলী বাৰুদ ইত্যাদি মানে হস্তনিৰ্মিত বন্দুকত ব্যৱহাৰ কৰা গুলী বাৰুদ উদ্ধাৰ কৰিছে আৰু লগতে আৰু বহুতো আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰিছে আৰু তেওঁলোকক সেই অভিযুক্তজনক আৰু এই সামগ্ৰীসমূহ বৰ্তমান ডিপাৰ্টমেণ্টেল কাষ্টডিত লোৱা হৈছে আৰু আমাৰ ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন চলি আছে এতিয়া এই হস্তনিৰ্মিত বন্দুক উদ্ধাৰ হোৱাৰ পৰা এটা কথা আমি অনুমান কৰিব পাৰোঁ আৰু আমাৰ ইনভেষ্টিগেশ্যনত বহুত কথা পোহৰলৈ আহিছে যে এই লোককেইজন বন্য জীৱ জন্তু যিখিনি জীৱ জন্তু আমাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ এক্ট 1972ৰ আণ্ডাৰত প্ৰটেক্টেড সেই প্ৰটেক্টেড এনিমেল বা জীৱ জন্তুসমূহ হত্যা কৰাৰ উদ্দেশ্যে বা চিকাৰ কৰাৰ উদ্দেশ্যে হাণ্টিং কৰাৰ উদ্দেশ্যে টু বি মোৰ প্ৰিচাইজ তেওঁলোক ভিতৰলৈ সোমাইছিল আৰু এই কথা আমাৰ ইনভেষ্টিগেশ্যনতো আচলতে পোহৰলৈ আহিছে যিহেতু নামেৰি ৰাষ্ট্ৰীয় উদ্যান বাঘ হাতী ভালুক লেপাৰ্ড তাৰ লগতে বিভিন্ন ধৰণৰ হাৰ্বি কৰি যেনে চাম্বাৰ ডিয়াৰ হক ডিয়াৰ বাৰ্কিং ডিয়াৰ আদিৰ এটা বৈচিত্ৰতাৰে পৰিপূৰ্ণ অঞ্চল আৰু এই অঞ্চলত আচলতে পহু মাংসৰ যিটো এই এটা এই এনেকুৱা ধৰণৰ কাৰ্যকলাপে এই পহু মাংসৰ হেৰি বজাৰখন আচলতে খুব সুলভ কৰি পেলাইছে গতিকে এনেকুৱা ধৰণৰ আচলতে ইলিগেলিটি আমি যিমানখিনি পাৰোঁ ৰোধ কৰিবলৈ চেষ্টা কৰি আছোঁ যাতে এনেকুৱা ধৰণৰ কাৰ্য পুনৰাই সংঘটিত নহয় তাৰবাবে আমাৰ নামেৰি ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ অহৰ্নিশে চেষ্টা চলাই আছে আৰু টীমে সমূহ কৰ্মকৰ্তাই সমূহ বন কৰ্মচাৰীয়ে চেষ্টা কৰি জামুগুৰি হাতৰ পৰা চন্দন শৰ্মা ৰিপৰ্ট অসম টুডে।